ব্যৱস্থা লৈ থাকে অসমৰ এজন লোকক জীৱন্তে চলাই দিয়াৰ ঘটনা আপোনাৰ হয়তো মনত আছে আৰু সেই ঘটনাৰ পাছতে সমগ্ৰ ৰাজ্যজুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হল কেৱল যে ৰাজ্যতেই প্ৰতিক্ৰিয়া হল তেনে নহয় একাংশ লোকৰ নিকৃষ্ট কাণ্ডৰ পিছতেই দেশৰ বিভিন্ন প্ৰান্তৰ পৰাও প্ৰতিক্ৰিয়াৰ জোৱাৰ বৈছে আৰু পুৰণি গুদামৰ বৰলালং গাঁওখন এতিয়া জলশূন্য হৈ পৰিছে আৰক্ষীৰ ভয়তে এতিয়া পুৰুষসকলে সেই স্থানৰ পৰা পলায়ন কৰিছে ইজনৰ পিছত সিজন অপৰাধী আৰক্ষীৰ জালত পৰাৰ পিছত বাকী থকা গাঁওখনৰ অপৰাধীসকলে এতিয়া পলায়ন কৰিছে গাঁও এৰি নগৰ বৰলালং গাঁৱত নিৰৱতা ৰঞ্জিত বৰ্তলৰ হত্যাৰ পাছত গাঁওবাসীয়ে গাঁও এৰি পলাইছে একাংশ লোকৰ নিকৃষ্ট কাণ্ডৰ পিছতে পুৰণি গুদামৰ বৰলালং গাঁওখন এতিয়া জনশূন্য হৈ পৰিছে আৰক্ষীৰ ভয়ত ইজনৰ পিছত সিজন অপৰাধীয়ে আৰক্ষীৰ জালত পৰাৰ পিছত বাকী থকা গাঁওখনৰ অপৰাধীসকলে গাঁও এৰি পলায়ন কৰিছে সোমবাৰে নিশা আঠজন আসামীক বিচাৰি নগাঁও আৰক্ষীয়ে অভিযান চলাইছিল দুৰ্ভগীয়া ৰঞ্জিত বৰদলৈক হত্যাৰ অন্যতম মূল অভিযুক্ত ভাৰতী বৰদলৈ পদুমি বৰদলৈ বৰষামণি বৰদলৈ ৰত্নেশ্বৰ বৰদলৈ আৰু নন্দেশ্বৰ বৰদলৈক কৰা হৈছে গ্ৰেপ্তাৰ অন্ধবিশ্বাসৰ বহবৰ্তী হৈ গাঁওবাসীয়ে নিষ্ঠুৰভাৱে সকলোৰে সন্মুখত তেল ঢালি জীৱন্তে জ্বলাই দিছিল ৰঞ্জিত বৰদলৈক সবিতা পাতৰ নামৰ মহিলাগৰাকী পানীত পৰি মৃত্যু হোৱাৰ পাছতে দুখ ঠেলিছিল ৰঞ্জিত বৰদলৈলৈ তাৰ পিছতে বহা মুকলি বিচাৰত ঠাইতে শতাধিক পুৰুষ মহিলাই তেল ঢালি জ্বলাই দিছিল ৰঞ্জিত বৰদলৈক কোনোবা মহিলা এজনী বোলে পানীত পৰি ঢুকাইছিলে ব্যক্তি এজনক এনেকৈ ৰাইজ মেল পাতি আলোচনা নকৰাকে মাৰপিট কৰি জ্বলাই দিছিল নাই গাঁওবুঢ়াকো খবৰ দিয়া নাই তেখেতলোকে অঁ হয় হয় আমি যেতিয়া বিচাৰ খোচাৰ কৰিছোঁ তেতিয়া বহুত পুৰুষবোৰ ঘৰত নাই ৰাইজমেল পাতি বিচাৰ কৰা লালুং গাঁৱৰ অপৰাধীক বিচাৰি নগাঁও আৰক্ষী অধীক্ষকৰ নেতৃত্বত নিশাটো চলাই জোৰদাৰ অভিযান গোটেই নিশা অভিযান চলাই আৰক্ষী আৰক্ষীৰ পৰা বাচিবলৈ গাঁওখনৰ প্ৰায় সংখ্যক লোকে ঘৰ বাৰী এৰি পলায়ন কৰিছে এক প্ৰকাৰ জনশূন্য হৈ পৰিছে এতিয়া গাঁওখন শীঘ্ৰেই গাঁওখনৰ অপৰাধীসকলক গ্ৰেপ্তাৰ কৰিব নগাঁও আৰক্ষীয়ে এই পৰ্যন্ত গ্ৰেপ্তাৰ হৈছে বহুকেইজন পুৰুষ মহিলা অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াসকলৰ বিৰুদ্ধেও চলিব অভিযান পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নিৰুৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট মণিপুৰত এতিয়াও ওলাই আছে মৰিগাঁৱৰ ইজনৰ পিছত সিজনৰ মৃতদেহ মণিপুৰৰ ভয়ংকৰ ভূমিস্খলনত এই পৰ্যন্ত নিহত হৈছে বাৰজনকৈ শ্ৰমিক ইপিনে আপোনজনক হেৰুওৱাৰ বেদনাত কান্দি উঠিছে মৰিগাঁৱৰ কোষতলীবাসী কোষতলীত কান্দোন বাৰজনৰ মৃত্যু চাৰিজন নিখোজ মণিপুৰৰ টুপুলকান্তই টচ টচ কৰি পেলালে মৰিগাঁৱৰ কোষতলী গাঁৱৰ 16খন ঘৰ এতিয়ালৈ মৰিগাঁৱৰ ঘৰ আহি পাইছে 10জন লোকৰ মৃতৰ দেহ বুধবাৰে আহি পোৱাৰ সম্ভাৱনা আছে শেহতীয়াকৈ উদ্ধাৰ হোৱা 2জন লোকৰ মৃতদেহ বিপৰীতে এতিয়াও সন্ধান নাই উৎপল ফুকন হনুমান কোঁৱৰ টোপেন পাটৰ আৰু উপেন্দ্ৰ কোঁৱৰৰ ইতিমধ্যে 13 দিন উকলি গৈছে পাহাৰ খহি ৰেলপথ নিৰ্মাণত জড়িত শতাধিক লোকৰ অস্থায়ী আৱাস পুতি পেলোৱা ভয়ংকৰ ঘটনা 13 দিনৰ পাছত উপেন্দ্ৰ কোঁৱৰৰ মৃতদেহ উদ্ধাৰ হোৱাৰ আশা নেদেখি পৰিয়ালে আয়োজন কৰিলে আত্মশ্ৰাদ্ধৰ চাইছিলোঁ বহুখিনি চালোঁ যে মৃতদেহটো উদ্ধাৰ কাৰ্য চলি আছিলে কিন্তু এতিয়া জানিব পাৰিছোঁ মৃতদেহটো উদ্ধাৰ কাৰ্য ইতিমধ্যে মণিপুৰ চৰকাৰে ঘোষণা কৰা বুলি জানিব পাৰিছোঁ আমি গতিকে যেতিয়া মৃতদেহটো উদ্ধাৰ কাৰ্য সমাপ্ত হৈছে সেয়েহে গতিকে আমি মৃতদেহটো আমাৰ গৃহত পাম বুলি আমি আশাবাদী এতিয়া হৈছোঁ যদিও ইমান আশাবাদী নহয় গতিকে তথাপিও আমি তেখেতৰ আত্মা যিজন আমাৰ মোৰ ভাইটি মানে উপেন্দ্ৰ কোঁৱৰ ঢুকাই গৈছে তেখেতৰ আত্মা সদগতিৰ কাৰণে ৰাইজৰ আমি পৰামৰ্শ লৈ আমাৰ নীতি নিয়মখিনি আমাৰ সামাজিকভাৱে আমি কৰিছোঁ মানে আজি কাইলৈ কালি যোৱাকালি আমাৰ দহা কাৰ্য আছিল আজি আমাৰ যিটো নেকি শ্ৰাদ্ধ আছে আজি আমাৰ সেই কৰ্মক্ৰিয়াখিনি আজি ৰাইজে সকলোৱে সহযোগ কৰি আগবাঢ়িছে একেদৰে কোষতলী বৰপৰী ভঁৰাল টোপৰ 10টা পৰিয়ালেও সম্পন্ন কৰিছে আদ্য শ্ৰাদ্ধ নিজৰ নিজৰ ধৰ্মীয় নীতি নিয়মেৰে মৃতকৰ শ্ৰাদ্ধ অনুষ্ঠিত কৰি ৰাইজৰ আশীৰ্বাদ লয় 10টাকৈ পৰিয়ালে ইতিমধ্যে 12জন মৃতকৰ পৰিয়ালৰ তথ্য পাতি সংগ্ৰহ কৰি মণিপুৰ চৰকাৰলৈ পঠোৱাৰ ব্যৱস্থা কৰিছে মৰিগাঁৱৰ উপায়ুক্তই এই তথ্য পাতি হাতত পৰিলেই মণিপুৰ চৰকাৰে মোকলাই দিব 5 লাখ টকাৰ এককালীন সাহায্য বিপৰীতে এককালীন সাহায্যক লৈ এতিয়াও দুদুলমান অৱস্থাত আছে মৃতদেহ উদ্ধাৰ নোহোৱা উৎপল ফুকন হনুমান কোঁৱৰ টোপেন পাটৰ আৰু উপেন্দ্ৰ কোঁৱৰৰ পৰিয়াল
এই ক্ষেত্ৰত মৰিগাঁও প্ৰশাসনে বিহিত ব্যৱস্থা ল'ব বুলি আশা দুৰ্ভগীয়া পৰিয়ালকেইটাক। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। হোজাৰ পিছত এইবাৰ বান বিধ্বস্ত বঙাইগাঁও আৰু চিৰাঙত উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বঙাইগাঁও আৰু চিৰাঙৰ বান খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীয়ে বুজ ল'লে জনতাৰ দুখ দুৰ্গতিৰ। হোজাইৰ পিছত বঙাইগাঁও চিৰাং। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বঙাইগাঁও চিৰাঙৰ বান খহনীয়াৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে। বান পীড়িতসকলৰ সৈতে একেলগে বহি দুখ দুৰ্দশাৰ বুজ ল'লে। মুখ্যমন্ত্ৰীগৰাকীয়ে পুৱাৰ ভাগতে বঙাইগাঁও জিলাৰ বৈতামাৰীৰ মালেগাঁও গোবিন্দপুৰৰ খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে। গোবিন্দপুৰ তিনিকুণীয়াত ব্ৰহ্মপুত্ৰ, মানাহ আৰু বেকী নৈ একেলগ হৈছে। তিনিওখন নৈয়ে একেলগে অঞ্চলটোত ভয়ংকৰ খহনীয়াৰ সৃষ্টি কৰিছে। গোবিন্দপুৰ তিনিকুণীয়াত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে খহনীয়াৰ কবলত পৰা স্থানসমূহ পৰিদৰ্শন কৰিছে। বিভাগীয় আমোলা বিষয়াই হাতত মেপ লৈ মুখ্যমন্ত্ৰীক ব্ৰহ্মপুত্ৰ, বেকী, মানাহৰ অৱস্থিতি বুজাইছে। খহনীয়া বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰাৰ সময়ত মুখ্যমন্ত্ৰীগৰাকীক মন্ত্ৰী ৰঞ্জিত দাসে সংগতিছে। খহনীয়া বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে সংশ্লিষ্ট বিভাগৰ আমোলা বিষয়াক খহনীয়া ৰোধৰ নিৰ্দেশনা দিলে। গোবিন্দপুৰ তিনিকুণীয়াৰ লগতে জিলাখনৰ মানিকপুৰ, সৃজনগাম আদি অঞ্চলত হোৱা খহনীয়া প্ৰতিৰোধৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰিলে। বান পৰিস্থিতি, ৰিলিফ আৰু ইৰোচন, এই গোটেইকেইটা সমস্যাৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন দিয়া হ'ল। যিখিনি ব্যৱস্থা লৈছে সেইখিনিৰ বিষয়ে কথা বতৰা পাতিলোঁ আৰু অনাগত দিনত এই আই নদীৰ চাব ট্ৰিবিউটৰীকেইটা গৰাখহনীয়াৰ পৰা ৰক্ষা কৰাৰ কাৰণে কেইবাটাও ব্যৱস্থা আমি হাতত ল'ব লাগিব আৰু মই আশা কৰোঁ যে আমি নিশ্চয় সোনকালে এই ব্যৱস্থাবোৰ হাতত ল'ব পাৰিম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুৱাৰ ভাগতে মালেগড় উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত হেলিকপ্টাৰ যোগে অৱতৰণ কৰে। তাৰ পিছত পোনে পোনে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে। পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে বঙাইগাঁৱৰ বান পীড়িত লোকসকলৰ সৈতেও মত বিনিময় কৰে। বান খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শনৰ অন্তত মুখ্যমন্ত্ৰীয়ে মালেগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এটা কোঠাতে জিলা প্ৰশাসন আৰু বিভিন্ন বিভাগৰ বিষয়ববীয়াৰ সৈতে পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে। বৈঠকৰ পিছতে ডক্টৰ শৰ্মাই সংবাদ মাধ্যম যোগে বান পীড়িত পৰিয়াল তথা শিক্ষাৰ্থীৰ বাবে সাহায্য প্ৰদানৰ কথা ঘোষণা কৰে। বঙাইগাঁও জিলাত বহুত কেইটা ফ্লাড ৰিলিফৰ কেম্প হৈছিল যদিও এতিয়া পাঁচটা কেম্পতে মানুহ আছে, বাকীসকল ঘৰলৈ উভতি গৈছে। এতিয়া আমাৰ লক্ষ্য হ'ল যে যিখিনি মানুহৰ গৃহ পাৰ্মানেণ্টলি ডেমেজ হ'ল, ঘৰ পাৰ্মানেণ্টলি ডেমেজ হ'ল বা ছিভিয়াৰলি ডেমেজ হ'ল, তেওঁলোকক যাতে আগষ্ট মাহৰ ভিতৰতে আমি এটা আৰ্থিক সাহাৰ্য আগবঢ়াব পাৰোঁ। আৰু প্ৰায় 2000 ষ্টুডেণ্ট বঙাইগাঁও জিলাত তেওঁলোকৰ কিতাপ পত্ৰ আদি ক্ষতি হৈছে, তেওঁলোকৰো আমি বেংক একাউণ্ট নম্বৰ সংগ্ৰহ কৰি আছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টতো আমি এককালীন আৰ্থিক সাহাৰ্য এটা পঠাব পাৰোঁ। বঙাইগাঁৱৰ পিছত মুখ্যমন্ত্ৰীয়ে চিৰাঙৰ ভূটান সীমান্তৰ বান বিধ্বস্ত নাকেডৰা লক্ষ্মীগিৰি অঞ্চল পৰিদৰ্শন কৰে। বান পীড়িত লোকসকলৰ সৈতে বাৰ্তা বিনিময় কৰে। ঘৰ বনাই দিব বুলি কৈছে, পাৰিব যাব? চিৰাঙতো মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও ঘোষণা কৰে। এটা তেওঁলোকে স্কিম বনাইছে 5 কিলোমিটাৰ বান দিয়াৰ বাবে আৰু নতুন নিয়মত বান দিব খুজিছে যাতে ইৰোচন নহয়। আমি সেইটো পৰীক্ষা কৰি ল'ম, যদি সেইটো সম্ভৱ হয় তেতিয়া সেইটো অনুমোদন কৰিম। এই অঞ্চলত আমি নতুনকৈ 11টা অংগনবাদী কেন্দ্ৰ দিব খুজিছোঁ। ইয়াৰ যিখিনি ট্ৰেফিক ভিক্টিম আদিবাসী পৰিয়াল তেওঁলোকক আমি অৰুণোদয় আঁচনি দিব খুজিছোঁ। এগ্ৰিকালচাৰ ভেটেনাৰীৰ ওপৰত তেওঁলোকক ট্ৰেইনিং প্ৰগ্ৰেম কৰা হৈছে, এনৰেগাৰ কাম ইয়াতে বঢ়োৱা হৈছে, আৰ্থ সামাজিক বিকাশৰ বাবে কেইবাটাও কাম হাতত লোৱা হৈছে,
আৰু এই গোটেইখিনি কাম সরজমিন পর্যবেক্ষণ কৰিবৰ কাৰণে এদিন মই নিজে আহিম। বঙাইগাঁও আৰু চিৰাঙৰ পৰা উপানন্দ শর্মা, নিউজ 18 অসম নর্থ ইষ্ট। এবাৰ ৰাজধানী ক্ষেত্ৰৰ খবৰ।